আকৌ ট্ৰলৰ বলি ৰিয়ান পৰাগ। ৰাজস্থান ৰয়েলছৰ অলৰাউণ্ডাৰ ৰিয়ানৰ অশ্বিনলৈ খং। ছ'চিয়েল মিডিয়াত সমালোচনাৰ সন্মুখীন যুৱ ক্ৰিকেটাৰ ৰিয়ান। ৰিয়ান পৰাগৰ দৃষ্টিভংগী তুলনা কৰিলে বিৰাট কোহলিৰ সৈতে। অসম সন্তান ৰিয়ানে বিগত বৰ্ষৰ তুলনাত চলিত ছিজনৰ আই পি এলত কিছু উন্নত প্ৰদৰ্শন আগবঢ়াইছে, কোবাইছে এটা অৰ্ধশতকো। ফিল্ডিঙতো 15টা কেচ সংগ্ৰহ কৰি গঢ়িছে এক অভিলেখ। ইয়াৰ মাজতে ৰিয়ান বহুবাৰ বিতৰ্কৰ মাজতো সোমাই পৰিছে। শেহতীয়াকৈ আন এক সমালোচনাৰ সন্মুখীন হৈছে যুৱ ক্ৰিকেটাৰ ৰিয়ান। মঙলবাৰে ইডেন গাৰ্ডেনত চলি আছিল ৰাজস্থান ৰয়েলছ বনাম গুজৰাট টাইটানছৰ প্লে অফৰ মেচ। 18 অভাৰ 3টা বল যোৱাৰ পাছত খেলপথাৰত বেটিঙৰ বাবে প্ৰৱেশ কৰিছিল ৰিয়ান। অন্তিম অভাৰৰ অন্তিমটো বলত ৰিয়ানৰ ঘটিল এক ঘটনা। এই মেচতে নিজ দলৰে দুৰ্ধৰ্ষ বেটাৰ ৰবিচন্দ্ৰন অশ্বিনৰ ওপৰত খং দেখুওৱা পৰিলক্ষিত হৈছিল ৰিয়ানে। জোচ বাটলাৰৰ নো বলত আউট হোৱাৰ পাছত অশ্বিনে নন ষ্ট্ৰাইকাৰ এণ্ডত ৰিয়ান পৰাগৰ সৈতে ষ্ট্ৰাইকত আছিল। গুজৰাট টাইটানছৰ বলাৰ দয়ালে এটা ৱাইড বল পিটছত নিক্ষেপ কৰিছিল। অশ্বিনে এই বলটো বেটেৰে স্পৰ্শ নকৰি যাবলৈ দিছিল। পিছে ৰিয়ানে এক ৰাণৰ আশাত বেটিং এণ্ডলৈ দৌৰিছিল। তেওঁ প্ৰায় অশ্বিনৰ কাষত উপনীত হোৱাৰ উপক্ৰম হ'ল, কিন্তু এয়া কি, ষ্ট্ৰাইকাৰ ৰূপী অশ্বিনে এক ইঞ্চিও লৰচৰ নকৰা দেখি অবাক ৰিয়ান পৰাগ। আকৌ সুৰক্ষিত স্থানলৈ ঘূৰি যাবলৈ ৰিয়ানৰ বাবে বহু পলম হ'ল। ফলত অনায়াসে ৰিয়ান পৰাগক ৰাণ আউট কৰিলে গুজৰাট টাইটানছৰ খেলুৱৈয়ে। এইবাৰ ৰিয়ানে ইংগিতেৰেই যেন অশ্বিনক সুধিলে তেওঁ কিয় ৰাণটো নললে। ৰিয়ানৰ চকুৱে মুখে উজলি উঠিছিল খং, হতাশা। ৰিয়ানে 3টা বলত 4 ৰাণ কৰিয়েই পেভেলিয়নলৈ দুখমনেৰে উভতিল। এই সময়ত কমেণ্টেটৰেও ফাইছ আগবঢ়ালে, ইয়ে কিয়া তৰিকা হে। প্লে অফৰ মেচত ৰাজস্থান ৰয়েলছ পৰাজিত হয়। অন্তিম অভাৰত ঘটা এই ঘটনাক একাংশ ক্ৰিকেট অনুৰাগীয়ে সমালোচনা কৰিছে ৰিয়ানক। সামাজিক মাধ্যমত ৰিয়ানক চোকা সমালোচনা কৰাও পৰিলক্ষিত হৈছে। এজনে লিখিছে, ৰিয়ান পৰাগৰ দৃষ্টিভংগী বিৰাট কোহলিৰ দৰে আৰু কৌশল ৰিয়ান পৰাগৰ দৰে। হয়তো ৰিয়ানে ভাবিছিল অন্তিম বলত ষ্ট্ৰাইকত থাকি বাউণ্ডেৰী কোবাব, পিছে ৰিয়ানৰ সেই আশা যেন পূৰণ হ'ব নিদিলে অশ্বিনে। হৈ বিষণ্ণ মনেৰে উভতিল ৰিয়ান। ৰাজস্থান ৰয়েলছ কোৱালিফায়াৰৰ প্ৰথম মেচত পৰাস্ত হ'লেও আছে ফাইনেললৈ যোৱাৰ আন এক সুযোগ। ক্ৰীড়া অনুৰাগীৰ আশা পৰৱৰ্তী মেচত ৰিয়ানে দাঙি ধৰিব বেটিং বিক্ৰম। কোৱালিফায়াৰ টুৰ এলিমিনেটৰ মেচত জয়লাভ কৰি ৰাজস্থান ৰয়েলছ উপনীত হওক ফাইনেলত। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।